এনেকুৱা কি আছে যিটো ধোৱাৰ পিছত লেতেৰা হয়? লেতেৰা হৈ যায় কি গছত ফল আৰু ফুল দুয়োটা নধৰে? ডুমুল গছ লাগে, এইটো আৰু গছ কেনেকৈ ক'ব নাজানিম মই। গোটেইটো প্ৰশ্নটো সহজো আছে টানো আছে। তো নমস্কাৰ গাইছ, মই চোৱান আপোনালোকক আকৌ এবাৰ আমাৰ ইউটিউব চেনেল চোৱান ক্ৰিয়েশ্যনে স্বাগতম জনাইছোঁ। তো আজি যেনেকৈ মই লিফ্টত আহিছোঁ স্পীডত অহাৰ কাৰণে, তো আজি ভিডিঅ'টো এনেকৈ স্পীডত দৌৰিব। তো ভিডিঅ'টো দিন অহাৰ আৰম্ভ কৰোঁ নেকি, তো খাটিতকৈ খাটি মৰম খুটি মাৰিটো বোলক ভিডিঅ'ৰ গাঠি। আপোনাৰ নামটো? মোৰ নাম জয় দাস। আপোনাৰ? ৰাজু ৰাণা। ঠিক আছে, এনেকুৱা কি আছে যিটো ধোৱাৰ পিছত লেতেৰা হয়? ধোৱাৰ পিছত লেতেৰা হয়, ধোৱাৰ পিছত লেতেৰা হয়। এনেতো নৰ্মেল আমি ধুলে চাফা হয়, কিন্তু সেইটো মানে লেতেৰা হয়। ধুলে লেতেৰা হয়, লেতেৰা হৈ যায়। কাপোৰ নে বেলেগ কিবা? কাপোৰটো ধুলেতো চাফা হৈ যাব, কিন্তু সেইটো বস্তু লেতেৰা হৈ যায়। এনে আমি বেছিভাগ বস্তু ধুই দিলে চাফা হৈ যায় ন, কিন্তু সেইটো বস্তু লেতেৰা হৈ যায়। চৰি চৰি, নোৱাৰিলোঁ। আপুনি এনেকুৱা কি বস্তু আছে যিটো মানে ধুই দিলে লেতেৰা হৈ যায়? সেইটোতো প্ৰশ্নটো সহজো আছে টানো আছে। টানো আছে হয়। এতিয়া কি ক'ম? এতিয়া অকণমান আপোনাৰ কিবা আইডিয়া আছে নে যে এইটো বস্তু হ'ব পাৰে লেতেৰা হয়? এইটো কি অলপ অলপ কি একো অহা নাই নেকি? কিবা এটা মানে পিছত লেতেৰা হয়। খেৰত কোম্বা। ঠিক আছে, কি গছত ফল আৰু ফুল দুয়োটা নধৰে? কি গছত? কি গছত এনেকুৱা কি গছ আছে ভাবক অলপ, এনেকুৱা কি গছ আছে য'ত ফুল আৰু ফল দুয়োটা নধৰে? নাজানো, অকণমান চিন্তা কৰকচোন। এনেকুৱা কি গছ আছে য'ত মানে ফুল আৰু ফল দুয়োটা নালাগে? এনেকুৱা কি গছ আছে বাৰু? চৰি, গাইছ ৰেডি? আপোনাৰ নামটো? জয়া। ঠিক আছে, এনেকুৱা কি আছে যিটো ধোৱাৰ পিছত লেতেৰা হৈ যায়? কিবা হ'ব নাজানো। এনেকুৱা কি আছে যিটো ধোৱাৰ পিছত লেতেৰা হয়? ধোৱাৰ পিছত লেতেৰা, দুই দিন ধুলেহে লেতেৰা হয় মানে। লাগে লাগে কিন্তু আমাক মানে দৈনন্দিন কামত লাগে আৰু। দৈনন্দিন কামত পিছত লেতেৰা লেতেৰা হয়। আপোনাৰ নামটো দাদা? মেণ্টু বড়ো। ঠিক আছে, আপোনাৰ? পদুম বড়ো। ঠিক আছে, আমাৰ কুৱেশ্যনটো হ'ল এনেকুৱা যে কি গছ আছে য'ত ফুল আৰু ফল দুয়োটা নধৰে? এনেকুৱা কি গছ আছে য'ত ফুল আৰু ফল দুয়োটা নধৰে? ভাবকচোন, কি ফুল নধৰে? এনেকুৱা কি গছ, কি গছ আছে য'ত ফুল আৰু ফল দুয়োটা নধৰে? এক দুই তিনি চাৰি। আপোনাৰ নামটো? মোৰ নামটো জুবিন দত্ত। ঠিক আছে, এনেকুৱা কি আছে যিটো ধোৱাৰ পিছত লেতেৰা হয়? ধোৱাৰ পিছত লেতেৰা হয়, এনেকুৱা কি আছে যিটো মানে ধুই দিলে লেতেৰা হয়? অকণমান গেছ কৰকচোন, মানে যিটো আমাৰ মানে দৈনন্দিন কামত লাগে আৰু, এনেকুৱা কি আছে যিটো ধোৱাৰ পিছতহে লেতেৰা হয়? হিন্দী দিছোঁ বাৰু মই, আমাক ডেইলি লাগে কিন্তু। ফুল নালাগে ফল নালাগে
গছ তাৰমানে গছ কি গছত ফুল আৰু ফল দুটা নালাগে ডুমুল গছ ডুমুল গছ ফুল লাগে ফুল নহ'লে মানে গছটোত ফুলো নালাগে ফলো নালাগে আপোনাৰ নামটো যা মহম্মদ আছিউল ইছলাম ঠিক আছে এনেকুৱা কি আছে যিটো ধোৱাৰ পিছত লেতেৰা হয় এনেকুৱা কি আছে যিটো মানে ধোৱাৰ পিছত লেতেৰা হয় চেণ্ডেল চেণ্ডেল নহয় চেণ্ডেল ধোৱাৰ পিছততো চাফা হৈ যাব ন কিন্তু মানে সেইটো লেতেৰা হ'ব আপোনাৰ আমি নৰ্মেলি যিবিলাক বস্তু ধোওঁ সেইবিলাকতো চাফা হৈ যায় কিন্তু সেইটো ধোৱাৰ পিছত লেতেৰা হয় উল্টা হৈ আছে তাৰমানে ইয়াতে কিবা আহিছে নে অলপ কিবা আহিছে নে মাইণ্ডত কাপোৰ কাপোৰত ধোৱাৰ পিছত চাফা হৈ যায় কিন্তু সেইটো লেতেৰা হয় উল্টা হয় তাৰমানে এনে নৰ্মেল বস্তু ধুই দিলে আমাৰ চাফা হয় কিন্তু সেইটো লেতেৰা হৈ যায় দীপংকৰ নাথ ঠিক আছে অসমীয়া তাৰমানে ঠিক আছে আমাৰ কুৱেশ্যনটো হ'ল হাঠৰ হয় কি গছত ফুল আৰু ফল দুয়োটা নালাগে অসমীয়া হয় তুমি জানিব লাগে মানে এইটো কি গছত ফুল আৰু ফল দুয়োটা নধৰে মানে ফুল আৰু ফল নাথাকে তেতিয়াহ'লে ভাবাচোন আমাৰ অসমীয়া মানুহ লাগে এইটো লাগে এইটো আৰু কচোন কেনেকৈ ক'ব নাজানিম অকণমান তাৰ ভাবাচোন আকৌ মাথাটো খটোৱা মানে কি বা হ'ব মানে কি গছত ফুল বা হেৰি ফল নালাগে এইটোতো ফুল ফুল নালাগে এতিয়া মাইটো তেতিয়া নাহে নহয় সেইটো ভাবিব লাগিব ঠিক আছে আৰু ইমানখিনি টাইম দিলে আমাক তাৰ কাৰণে ধন্যবাদ জনাইছোঁ থেংক ইউ ঠিক আছে থেংক ইউ থেংক ইউ ঠিক আছে আৰু ট্ৰাই কৰিলে তাৰ কাৰণে ধন্যবাদ দিম ঠিক আছে বাৰু থেংক ইউ থেংক ইউ থেংক ইউ ঠিক আছে বাৰু ট্ৰাই কৰিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ দে থেংক ইউ ঠিক আছে বাৰু থেংক ইউ ধন্যবাদ থেংক ইউ ঠিক আছে আৰু ইমানখিনি টাইম দিলে তাৰ কাৰণে ধন্যবাদ দে ঠিক আছে থেংক ইউ থেংক ইউ বহুত বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ দে আৰু লগতে গাইছ আপোনালোককো বহুত বহুত ধন্যবাদ জনাইছোঁ যিহেতু আপোনালোকে ইমানখিনি টাইম আমাক দিলে ভিডিঅ'টো চোৱাৰ কাৰণে তো তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ আকৌ এবাৰ তো আজি ভিডিঅ'টোৰ এনচাৰটো আমি নিদিওঁ তো আপোনালোকৰ হিন দিয়াৰ কাৰণে যিহেতু আপোনালোকে আমাক ভাল পায় তো আমিও আপোনালোকক ভাল পাওঁ সেই হিচাপত আপোনাৰ ফালৰ পৰাও পি আৰু আমাৰ ফালৰ পৰাও পি হিন্দুৱে এই দুটাই পি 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 আজিলৈ আহোঁ আহোঁ আৰু মই ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আজিলৈ যাওঁ আৰু মই মানে আৰু কি ক'ম গোটেইখিনিতো আপোনালোকক কৈ দিলোঁ আজি এনচাৰটো ক'ব নোৱাৰোঁ মানে এনচাৰটো এতিয়া হিন তো আজিলৈ আহোঁ বাই বাই জয় অসম গাইছ জয় অসম জয় অসম